বাইদেউ বিদ্যালয়খনৰ প্ৰধান শিক্ষক, কিন্তু বাইদেউৱে কিনো শিক্ষা দিছে কণ কণ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলক, তাৰ নমুনা চাব নেকি? ব্যঞ্জন বৰ্ণ কেইটা? ভাৰতৰ প্ৰধানমন্ত্ৰীজনৰ নাম কি? আমি সকলোৱে জানো স্বৰবৰ্ণ এঘাৰটা আৰু ব্যঞ্জন বৰ্ণ বিয়াল্লিশটা বুলি। পিছে প্ৰধান শিক্ষয়িত্ৰী চন্দ্ৰবাবা গগৈ বাইদেউৰ আগত হিচাপ ওলোটা। এইবাৰ বাইদেউ সোধা হল ৰাষ্ট্ৰপতি কোন? ভাৰতৰ ৰাষ্ট্ৰপতিজনৰ নাম কি? গম নাপায় ন ৰাষ্ট্ৰপতি? অসমৰ ৰাজ্যপালজনৰ নাম কি জানেনে? বিদ্যালয়খন আছে লক্ষীমপুৰত, গতিকে সোধা হল স্থানীয় সাংসদ আৰু স্থানীয় বিধায়ক কোন? লক্ষীমপুৰৰ এম পি কোন? সাংসদ গৰাকীৰ নাম কি? নাওবৈচাৰ বিধায়কজনৰ নাম কি? অসমৰ শিক্ষামন্ত্ৰীগৰাকীৰ নামটো শুদ্ধকৈ নাজানে অধ্যক্ষা বাইদেউৱে। অসমৰ স্বাস্থ্যমন্ত্ৰী কোন? হিমন্ত শৰ্মা। এনে প্ৰধান শিক্ষকৰে চলিছে এতিয়া অসমৰ একাংশ বিদ্যালয়, আৰু এনে শিক্ষাই সৰুৰে পৰা এতিয়া লাভ কৰিছে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলে। লখিমপুৰৰ উপায়ুক্তগৰাকীৰ নাম জানেনে? বান্দৰদোৱাৰ পৰা হাছিনুৰ আলম, আছাম টক্স।